এনিটক লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো ৰাজ্যিক বিজেপিৰ সভাপতি দিলীপ শইকীয়াৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱালৈ বিশেষ অনুৰোধ সাংবাদিকসকলক বেয়া পালেও ভাল পাব লাগিব যদি সাংবাদিকসকলে কিবা বাতৰি কৰে তেন্তে তাক হজম কৰিব পৰা শক্তি প্ৰতিজন জনপ্ৰতিনিধিৰ থাকিব লাগিব আবেগিক নহবলৈ এতিয়া জয়ন্ত মল্ল বৰুৱাক পৰামৰ্শ দিছে ৰাজ্যিক বিজেপিৰ সভাপতি দিলীপ শইকীয়াই জনাইছো সবিশেষ এই মুহূৰ্তত জনাইছো আপোনালোকক ৰাজ্যিক বিজেপিৰ সভাপতি দিলীপ শইকীয়াৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱালৈ বিশেষ অনুৰোধ সংবাদ মাধ্যমক বেয়া পালেও ভাল পাব লাগিব সংবাদ মাধ্যমে আমাৰ বিৰুদ্ধে কিবা যদি বাতৰিও কৰে তাক হজম কৰাৰ শক্তি প্ৰতিজন জনপ্ৰতিনিধিৰ থাকিব লাগিব সংবাদ মাধ্যমৰ পৰা আমি সদায় বা বা নাপাওঁ সদায় সংবাদ মাধ্যমে আমি কোৱাটো সত্য বুলি প্ৰকাশ নকৰে সংবাদ মাধ্যমৰ এটা দায়িত্ব আছে শুদ্ধ সত্য তথ্য ৰাইজৰ মাজত লৈ যাব লাগিব আৱেগিক নহবলৈ জয়ন্ত মল্ল বৰুৱাক উপদেশ দিছে এতিয়া দিলীপ শইকীয়াই সভাপতি দিলীপ শইকীয়াই থাকিব লাগিব আৰু সদায় সংবাদ মাধ্যমৰ পৰা আমি বা বা নাপাওঁ সদায় সংবাদ মাধ্যমে আমি কোৱাতো সত্য বুলি প্ৰকাশ নকৰে সংবাদ মাধ্যমৰ এটা দায়িত্ব আছে শুদ্ধ সত্য তথ্য ৰাইজৰ মাজত লৈ যাব লাগে আৰু আবেগিক নহবলৈ জয়ন্ত মল্ল বৰুৱাক এতিয়া উপদেশ দিছে দিলীপ শইকীয়ে সংবাদ মাধ্যমক বেয়া পালেও ভাল পাব লাগিব সংবাদ মাধ্যমে আমাৰ বিৰুদ্ধে কিবা যদি বাতৰিও কৰে তাক হজম কৰাৰ শক্তি প্ৰতিজন জনপ্ৰতিনিধিৰ থাকিব লাগিব সদায় সংবাদ মাধ্যমৰ পৰা বা আমি নাপাওঁ সংবাদ মাধ্যমে আমি কোৱাটো সত্য বুলি প্ৰকাশ নকৰে সংবাদ মাধ্যমৰ এটা দায়িত্ব আছে শুদ্ধ সত্য তথ্য ৰাইজৰ মাজত লৈ যাব লাগে আৱেগিক নহবলৈ জয়ন্ত মল্ল বৰুৱাক এতিয়া উপদেশ দিছে দিলীপ শইকীয়াই ৰাজ্যিক বিজেপিৰ সভাপতি দিলীপ শইকীয়াই মন্ত্ৰী জয়ন্ত মল্ল বৰুৱালৈ বিশেষ অনুৰোধ জনাইছে সংবাদ মাধ্যমক বেয়া পালেও ভাল পাব লাগিব সংবাদ মাধ্যমৰ আমাৰ বিৰুদ্ধে কিবা যদি বাতৰিও কৰে তাক হজম কৰাৰ শক্তি প্ৰতিজন জনপ্ৰতিনিধিৰ থাকিব লাগিব সদায় সংবাদ মাধ্যমৰ পৰা আমি বা বা নাপাওঁ সদায় সংবাদ মাধ্যমে আমি কোৱাটো সত্য বুলি প্ৰকাশ নকৰে সংবাদ মাধ্যমৰ মাজত আৱেগিক নহবলৈ জয়ন্ত বৰুৱাক এতিয়া উপদেশ দিছে ৰাজ্যিক বিজেপিৰ সভাপতি দিলীপ শইকীয়াই আমাৰ ওচৰত দিলীপ শইকীয়াৰ মন্তব্য আছে মন্তব্য আগবঢ়াইছো কি কৈছে শুনো আহক বেয়া পালেও ভাল পাব লাগিব সংবাদ মাধ্যমে আমাৰ বিৰুদ্ধে কিবা যদি বাতৰিও কৰে তাকো হজম কৰাৰ শক্তি প্ৰতিজন জনপ্ৰতিনিধি থাকিব লাগিব কাৰণ সদায় সংবাদ মাধ্যমৰ পৰা আমি সদায় বা নাপাওঁ সদায় সংবাদ মাধ্যমে আমি কোৱাটোৱে সত্য বুলি প্ৰকাশ নকৰে কাৰণ সংবাদ মাধ্যমৰ এটা দায়িত্ব আছে গোটেই শুদ্ধ সত্য তথ্যখিনি ৰাইজৰ মাজলৈ লৈ যাব লাগে ক'ৰবাত ব্যক্তিগত কাৰোবাক আক্ৰমণ হয় ক'ৰবাত কেতিয়াবা তথ্য থাকে গতিকে বহুত বেছি আৱেগিক হোৱাৰ প্ৰয়োজন নাই কাৰোবাৰ বিৰুদ্ধে অভিযোগ আহিছে এতিয়া মোৰ নামেই ওলাইছে দুটা গৰু মই লোৱা বুলি কওঁ মইতো ৰঙিয়াৰ পৰা গৰু লোৱা নাই আঠ মাহ পিছত মই গৰু খুঁটিৰ পৰা গৰু লৈছোঁ পইচা দি আৰু ডেৰ মাহ পিছত গৰু মই গৰু খুঁটি উভতাই দিছোঁ আৰু যোৱা দুবছৰৰ পিছতহে মোক আজি তিনি মাহ আগত মোৰ একাউণ্টত এক লাখ টকা ঘূৰাই দিছে গৰু খুটি প্ৰকল্প মই গৰুগুটি প্ৰকল্পৰ মেম্বাৰ গতিকে মোৰ নামটো ওলাই গ'ল যে ৰঙিয়াৰ পৰা গৰু দুটা মইও লৈ গ'লোঁ ৰঙিয়াৰ পৰা গৰু কেনেকৈ ক'ত গ'ল সেইবিলাক তথ্য তেওঁলোকে দিব কিন্তু মই গৰু খুঁটিৰ পৰা দুটা গৰু আঠ মাহ পিছত লৈ গৈছোঁ যে তাত যেতিয়া গৰু পোৱালি বহুত হৈ গ'ল ছয় সাত মাহত বহুত গাই পোৱালি দিলে যেতিয়া জেগা নাইকিয়া হ'ল সেই সময়ত তেতিয়া মই দুটা গৰু লৈ গৈছোঁ পে'মেণ্ট কৰি আৰু যোৱা আজি তিনি মাহ আগত মোৰ একাউণ্টত ট্ৰেন্সফাৰ হৈছে এক লাখ টকা গৰু ঘূৰাই তোলে একমাহটো কাৰণ সেই ঘিৰ গাই মই ৰাখিব নোৱাৰোঁ তাৰ কাৰণে মানুহ লাগে তাৰ কাৰণে বহুত ব্যৱস্থা লাগে মোৰ বাইছ হাজাৰ টকা খৰচ হৈছে একমাহৰ ভিতৰত মই দুই দুই হাজাৰ টকাৰ মাত্ৰ গাখীৰ বিক্ৰী কৰিছোঁ গতিকে তেনেকুৱা কথা মোৰ নিচিনা সম্ভৱ মোৰ এটা গৰুৰ প্ৰতি গৰু মাতাৰ প্ৰতি এটা শ্ৰদ্ধা সন্মান ল'ৰা ছোৱালীকেইটাক কৈ থাকে যে গৰু এটা পুহিলে ভাল কিন্তু মোৰ ব্যৱসায় নহয় দেই আকৌ এইটো কিহন কৰিছোঁ গৰুটো নিজৰ ঘৰত গাখীৰটো পোৱাৰ কাৰণে লৈ লৈছোঁ এনেধৰণে কিছুমান তথ্য প্ৰকাশ হৈছে আৰ টি আই তথ্য আহে তেওঁলোকেও দি দিয়ে আৰ টি আই তথ্যবিলাক কিন্তু তাৰ মাজতো বহুত কথা থাকে মই জয়ন্তমল্ল বৰুৱা ডাঙৰীয়াক অনুৰোধ কৰিম যে সংবাদ মাধ্যমক যেতিয়া সম্বোধন কৰিব আৱেগিক নহ'ব ব্যৱহাৰিক হৈ সংবাদ মাধ্যমক সম্বোধন কৰিব ভৱিষ্যতৰ দিনত ধন্যবাদ মই এই কথাটোৱেই ক'ম যে